কার্যসূচী বহুত বাঢ়িছে, বিজ্ঞান কৰ্মী বাঢ়িছে, সঁচাইছো কিন্তু আমাৰ
ভৱিষ্যতে তেওঁৰ পৰা আমি আৰু বিষয় আমি যাতে আমাৰ অসমত বিজ্ঞান জনপ্ৰিয়কৰণ আৰু বেছি আগবাঢ়ি যায়, বিজ্ঞান সাহিত্যৰ বিভিন্ন দিশত তেওঁ যদি ভ্ৰমণ কৰিব পাৰে। আৰু এইখন কিতাপখন আমাৰ অসমৰ বিজ্ঞান জনপ্ৰিয়কৰণৰ দিশত এখন আমাৰ নতুন সংযোজন হ'ল। আগতে বা কিমান সংখ্যক আমাৰ অসম বিজ্ঞান সমিতিৰ মই জানো, কিন্তু অসম বিজ্ঞান সমিতিৰে যে অকল গোটেই এনেকুৱা নহয়, গতিকে গোটেইবিলাক লগ লাগি কিমান হৈছে মই একজেক্টলি নাম্বাৰটো কম নাপাওঁ। এইটো এটা নতুন সংযোজন, গতিকে আৰু আশা কৰিছোঁ, কাৰণ যিহেতু কম্পাৰেটিভলি তুলনামূলকভাৱে আমাৰ হিমন্ত চক্ৰধাৰী সৰু ল'ৰা, আমাৰ কাৰণে যথেষ্ট সৰু ল'ৰা, গতিকে এইফালৰ পৰা কিন্তু আমাৰ এক নতুন চাম উৎসাহিত হ'ব, সেইটো এটা বৰ ডাঙৰ কথা। গতিকে মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনালোঁ আৰু শুভেচ্ছা জনালোঁ। গতিকে মই অকণ কথা কমে পিছলৈ আৰু ৰিপুঞ্জৰ কথা এইখিনি আচলতে কিনো কম আৰু সকলোৱে আমি জানো, অঞ্চলটোৰ আচলতে গৌৰৱ, মানে অসমৰ গৌৰৱ, বিশ্বনাথ চাৰিআলি আৰু গৌৰৱ, বিশ্বনাথ কলেজখনতো ক'বই নালাগে। গতিকে এনেকুৱা আচলতে মই কওঁ, কিছুমানে ক'লে আৰু বেয়াও পায়, আমিতো দেখা নাই, আছে বিভিন্ন দিশত কাম কৰা মানুহ, কিন্তু বিজ্ঞান জনপ্ৰিয়কৰণৰ তেওঁলোকে এটা নতুন দিশটোৱে আগবাঢ়িছে, মানে বিজ্ঞান শিক্ষাৰ কাৰণে, অকল জনপ্ৰিয়কৰণ বুলি মানে নহয়, জনপ্ৰিয়কৰণ এটা পাৰ্ট, বিজ্ঞান শিক্ষাৰ কাৰণে, স্কুল কলেজৰ বিজ্ঞান শিক্ষাৰ কাৰণে তেওঁ যেনেকৈ আগবাঢ়িছে, এইটো আচলতে এইটো আলোচনা। আৰু মইতো এতিয়ালৈকে এনেকুৱাকৈ তেওঁ যিধৰণে আগবাঢ়িছে মোৰ চকুত পৰা নাই, সঁচাকৈ যদি মোৰ ভুল হৈছে ক্ষমা কৰিব, মই আচলতে দেখা নাই তেওঁ যেনেকৈ আগবাঢ়িছে, এইটো আচলতে সঁচাকৈ প্ৰসংগনীয়, গতিকে আমি আচলতে গৌৰৱান্বিত। আৰু আমি দেখি আছোঁ মই আজিকালি আমাৰ এওঁ জানে বৰ্তমান কথাবিলাক, মই প্ৰায়ে আলোচনা কৰোঁ আৰু তাক ফোন কৰোঁ আৰু ভিডিঅ'বিলাক পাই থাকোঁ। আৰু মাত সেইদিনা মই কৈছোঁ যে ৰিপুঞ্জয়, কিন্তু ভিডিঅ' যে কোৱা কিন্তু বৰ্তমান নাখালে এটাও ঘূৰিছোঁ নাথাকে, গতিকে তুমি ভিডিঅ'টো পাব্লিকক দিয়াৰ আগত তুমি প্ৰত্যেকটো শব্দ তুমি এতিয়া একদম ক্লিয়াৰ হ'লো, কাৰণ আজিকালি গোটেই ৱৰ্ল্ডত গুচিছে বুলি কৈছে না, হ'ব ছাৰ মই আৰু বৰুৱা ছাৰ যিহেতু আছেই আৰু মই যাবো সেই বৰুৱা ছাৰ বৰুৱা ছাৰ অনবৰত কণ্টেক্টত থাকে, গতিকে সেইটো এটা সুন্দৰ কথা। গতিকে আমি আশা কৰিছোঁ ভৱিষ্যতে যাতে এই যিটো বিজ্ঞান শিক্ষাৰ দিশত সেয়া আৰু বেছি সংৰক্ষণ ল'ব পাৰে। আৰু মই মনে মনে তাক কোনা নাছিলোঁ, মনে মনে ভাবোঁ যে এই ল'ৰাজনো কিমান পাছ পাছ কৰিছে শিক্ষাৰে, মানে কি আৰু কিবাটো হয়েই, কিন্তু কিমানলৈ ইমান যে এইবিলাক মেথমেটিক্সো যখন কৰে, ফিজিক্সো কেমিষ্ট্ৰিও বায়'লজিও এডুকেশ্যনটো কেনেকৈ লাগি আছে, একদম কনফিডেণ্টলি মই ভিডিঅ'বিলাক চাই থাকি মাজে মাজে নাই একদম কনফিডেণ্ট আছে কথা। তাৰপিছত গম পালোঁ বোলে নহয় কি বিশ্বনাথ কাছাৰী কলেজৰ কথা শিকিগৰাকী আমাৰ আপোনালোকৰ ষ্টুডেণ্ট, গতিকে আৰু ভাল লাগিল কাৰণ বিশ্বনাথ কলেজখন মোৰ নিজৰ কলেজ, গতিকে মোৰ শুভেচ্ছা লাগিল। এইখিনিয়ে কিতাপখনৰ ওপৰত ক'লোঁ আৰু, উন্মোচন হোৱা বুলি আমি সকলোৱে উন্মোচন হোৱা নাপালোঁ, ইয়াতে শেষ কিতাপ উন্মোচন। ৰসায়ন বিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক, যাক আমি লৈ সদায় গৌৰৱ কৰোঁ, শ্ৰদ্ধাৰ কিৰধৰ বৰুৱা ছাৰ, আজি অসম বিজ্ঞান কমিটিৰ মাননীয় সভাপতি মোহন কলিতা ছাৰ, যি আজি নিজে আমাৰ মহাবিদ্যালয়ত আহি অতিকৈ সুন্দৰ শিকাইছিল, পৰৱৰ্তী সময়ত শিকিনি চলিছিল আৰু মই অতিশয় সুখী। এতিয়া মই বিশ্বনাথ চাৰিআলিত আহিছোঁ, ৰিপুঞ্জ বৰদলৈৰ দৰে এগৰাকী আমি যুৱকক আমি পাইছোঁ, যি এক ইউনিক ৱে ইউনিক ষ্টাইলত ছাত্ৰ ছাত্ৰীৰ মাজত বিজ্ঞান কেনেদৰে জনপ্ৰিয়কৰণ কৰিব পাৰে চেষ্টা সহৰহ চেষ্টা কৰি আছে, খুব ভাল লাগিছে। এতিয়া কথা হ'ল চাৰিটা বিষয়, আলোচ্য বিষয়বস্তু যি আছে, অসম বিজ্ঞান সমিতিৰ প্ৰকাশনসমূহৰ প্ৰচলন কেনেদৰে, আমি এই প্ৰচলনটো কেনেদৰে কৰিব লাগে সেই কথাখিনি ইয়াত আহিছে, বিজ্ঞান জ্যোতি আলোচনী ছাত্ৰ ছাত্ৰী বিজ্ঞানপ্ৰেমী পাঠকৰ বাবে কেনেদৰে সহজলভ্য কৰিব পাৰি, তৃতীয়টো হৈছে নতুন আজীৱন সদস্যৰ নামভৰ্তিকৰণ কৰা, আৰু চতুৰ্থ হ'ল প্ৰতি বছৰে জিলাখনত কেন্দ্ৰীয় মহাবিদ্যালয় আৰু শাখাৰ উদ্যোগত বিজ্ঞান জনপ্ৰিয়কৰণৰ কাৰ্যসূচী ৰূপায়ণ। কথাটো হ'ল যিয়ে নহওক অসমীয়া মিডিয়ামত পঢ়োঁ, বিজ্ঞান যিখনে এখন আলোচনী যিয়ে আমাক বিজ্ঞানৰ সম্পৰ্কে জনাইছে, আৰু এতিয়া আপোনালোকে সকলোৱে জানে আজিকালি অসমীয়া মিডিয়াম ইংৰাজী মিডিয়াম দুটা মিডিয়ামতে আমাৰ ছাত্ৰ ছাত্ৰীসকল পঢ়িছে। এতিয়া বিজ্ঞান জ্যোতিখনক আমি দেখিছোঁ জনপ্ৰিয়কৰণ কৰিব লাগিলে এটা ছায়েন্স এডিশ্যন, যিটো ইংলিছ এডিশ্যন,
এটা থাকাটো ভাল আৰু সেইটো মই ভাবিছিলোঁ যে এখন আলোচনীতে আমাৰ কিছুমান চাইন্সৰ যিবিলাক মেগাজিন ওলায় এতিয়া চাইডে এটা ফালে ইংৰাজী এটা ফালে অসমীয়া বা লোকেল লেংগুৱেজ কাৰ্ণাকুলাৰ লেংগুৱেজ হিন্দী আৰু অসমীয়া ইয়াৰ মাজতে দুভাগ কৰি দিয়ে এটা ফালৰ পৰা আমি অসমীয়াটো কৰিব এটা ফালৰ পৰা ইংৰাজী নমস্কাৰ মোৰ নাম সুপ্ৰভাত খাতিয়ৰা মই ছয়গড় কলেজৰ বাণিজ্য বিভাগৰ মন্ত্ৰী আছোঁ মই সৌমিত্ৰ বৰুৱা ছয়গড় মহাবিদ্যালয়ৰ শিক্ষক নমস্কাৰ মই গোবিন্দ বৰা বিশ্বনাথ কলেজ ভূগোল বিজ্ঞান প্ৰাণী বিজ্ঞান বিভাগৰ প্ৰাণী বিজ্ঞান সম্পাদক নমস্কাৰ মই অমৰজ্যোতি বৰঠাকুৰ এইখন মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক উদ্ভিদ বিজ্ঞান আমাৰ এইখন মহাবিদ্যালয়ৰ মই লোকাঞ্চলৰ অৱসৰপ্ৰাপ্ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ জৈৱ প্ৰযুক্তি বিজ্ঞান বিভাগত অধ্যাপনা কৰোঁ আৰু বৰ্তমান অসম বিজ্ঞান সমিতিৰ মই চিন্তামণি শৰ্মা এইখন মহাবিদ্যালয়ৰ অধ্যক্ষ লগতে অসম বিজ্ঞান সমিতিৰ আজীৱন সদস্য নমস্কাৰ নমস্কাৰ মই অসম বিজ্ঞান সমিতিৰ এজন আজীৱন সদস্য আৰু বিশ্বনাথ কৃষি মহাবিদ্যালয়ৰ এজন শিক্ষক নামটো নমস্কাৰ মই ডক্টৰ লতিফ বৰা পৰাশ বিজ্ঞান বিভাগ বিশ্বনাথ আটাইলৈ নমস্কাৰ জনাইছোঁ মোৰ নাম ডক্টৰ বিশ্বজিৎ শৰ্মা মই বিশ্বনাথ মহাবিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপক হয় ছাৰ নমস্কাৰ মই দেৱাশী শৰ্মা বিশ্বনাথ মহাবিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপক নমস্কাৰ মোৰ নাম ভৱেন বৰুৱা বিশ্বনাথ মহাবিদ্যালয়ৰ কাৰ্যালয়ৰ সহায়ক আৰু অসম বিজ্ঞান সমিতিৰ আজীৱন সদস্য নমস্কাৰ মই ডক্টৰ পাঠকজিম শইকীয়া কলাবাৰী মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ সহকাৰী অধ্যাপক নমস্কাৰ মোৰ নাম প্ৰাঞ্জল মহন্ত মই পিহালী ডিগ্ৰী কলেজৰ পদাৰ্থ বিজ্ঞান বিভাগৰ নমস্কাৰ মই অসীম বৈশ্য মই বিহালী মহাবিদ্যালয়ৰ ৰসায়ন বিভাগ নমস্কাৰ মই ডক্টৰ সৌমী গগৈ বিশ্বনাথ মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ মুৰব্বী অধ্যাপিকা আৰু অসম বিজ্ঞান সমিতিৰ আজীৱন সদস্য বিজ্ঞান জ্যোতিৰ আমাৰ সকলোৱে কৈছিলোঁ আমি সৰুতে স্কুলত পঢ়াৰ পৰা আমি বিজ্ঞান জ্যোতিৰ লগত আমি জড়িত হ'বলগীয়া হয় আৰু এটা বিশেষ কথা মই বিজ্ঞান জ্যোতিৰ কথা ক'ব খুজিব যি গৌৰৱে এইখন আলোচনী 1921 চনৰ ছেপ্টেম্বৰত প্ৰকাশিত নিম্নগৰ পত্ৰটো আৰু এতিয়া সংখ্যাটো আছে আপোনালোকে মন কৰক যে প্ৰথম সংখ্যাটো এনেকুৱা আছিলে দ্বিতীয় সংখ্যাটো ইয়াৰ পিছৰ সংখ্যাটোৰ ওপৰত লখিমপুৰৰ এজন অষ্টমান শ্ৰেণীৰ ছাত্ৰই এখন চিঠি দিছিলে 1900 গতিকে বিজ্ঞান প্ৰচাৰ বা বিজ্ঞান সমিতিৰ প্ৰচাৰৰ সীমা কিমান দূৰলৈ গৈছে আৰু অষ্টমান শ্ৰেণীৰ ল'ৰাজনে হাতত কৰিছে আৰু অষ্টমান শ্ৰেণীৰ ল'ৰাজনে এখন চিঠি দিছে যে সেইখন পঢ়ি তেওঁ উপকৃত হৈছে আৰু যেতিয়া অসম বিজ্ঞান কমিটিয়ে এই 65 বছৰ কিবা পুঁজিখন এইখন লিখিলে মই সেই তথ্যটো পাই পেলাই তেখেতৰ লগত যোগাযোগ কৰোঁ তেখেত এজন অৱসৰপ্ৰাপ্ত ডাক্তৰ চিকিৎসক
Oh, hi,